খবৰ সকলোৰে ৱেলকাম অ'ৰ ৱেলকাম বেক টু মাই চেনেল ব্লগ লাইফ আছে মিছ বহুত দিনৰ মূৰত আজি ব্লগ কৰিব ওলাইছোঁ বিকজ আই জাষ্ট লাভ ব্লগিং আৰু আপোনালোকে মোক কৈ আছে যে বা ব্লগ কিয় দিয়া নাই কিয় দিয়া নাই আৰু আজি মই ব্লগটো কৰিব বেছিকৈ মন গ'ল বিকজ মই কালি এটা কমিউনিটি পোষ্ট কৰিছিলোঁ সুধিছিলোঁ আপোনালোকে মোৰ ব্লগবোৰ চাই বেছি ভাল পাইছেনে নে মিছ কৰিছেনে ব্লগবোৰ আৰু চবেই ইমান ধুনীয়া ধুনীয়া কমেণ্ট দিছে যে বা ব্লগ দিয়া তোমাৰ ব্লগ চাই ভাল পাওঁ চ' ভাবিলোঁ আজি ব্লগটো ষ্টাৰ্ট কৰি দিওঁ আৰু জাষ্ট মই গা ধুই আছোঁ আৰু মেকআপ দেখিছে চাগে বিকজ মই এটা কেজুৱেল মেকআপ লুক কৰিছিলোঁ নিজকে আৰু অলৰেডি মোৰ আই জি টিভিত এইটো লুকৰ যিটো টিউটৰিয়েল সেইটো দিয়া আছে যদি আপোনালোকে মোক এতিয়ালৈকে ফ'ল' নাই কৰা দেন ফ'ল' কৰি লওক টু ষ্টাৰ প্ৰিন্সেছ আৰু যাওক চেক কৰক চ' সেইবোৰ বাদ দিয়ক মই এতিয়া ব্লগিং ষ্টাৰ্ট কৰোঁ আৰু এতিয়া বাজিছে 12:00 মগাচা ধুই আহিছোঁ চ' এতিয়াৰ পৰা মই দিনটো ষ্টাৰ্ট কৰোঁ বুলি ভাবিছোঁ চ' দেৰি নকৰোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ লেটছ গেট ষ্টাৰ্টেড কথা কওকচোন আপোনালোকৰ তাতে কেনেকুৱা গৰম পৰিছে বাৰু মোৰ আমাৰ ইয়াতে মানে ইমানেই বেছি গৰম পৰিছে তো মই ভাবিছোঁ মাজুলীটো বহুত ঠাণ্ডা জেগা হয়তো মাজুলীতে ইমান গৰম পৰিছে বাকীবোৰত আৰু কি হ'ব তথাপিও কানিয়া মানুহ মই কল্ড ড্ৰিংকছ নাই খোৱা চাহ খাব মন গৈছে চব বলকচোন চাহ বনাওঁগৈ হাঁহি উঠিছে ন যে ইমান গৰমত কোনে চাহ খায় কি ক'ব আৰু মানে এইটো বেমাৰ টাইপ হৈ গ'ল মোৰ চাহ খাওঁতে খাওঁতে চ' মই এতিয়া চাহ বনাব যাওঁ চাহৰ লগত তুলসী দি খাই কেনেকুৱা পায় মই ভাবিছোঁ অলপ তুলসী চুলসী দি পেলাই খাওঁ বহুত ৰ'দ দেই আজি বাহিৰত চ' এইজোপা আমাৰ তুলসীৰ গছ বাবৰে বহুত ৰ'দ আজি তুলসী চুলসী দি পেলাই খাওঁ চাহ মই মানে চাহটো অলপমান স্পেচিয়েল কৰি খাই ভাল পাওঁ মানে কিবা কিবি দি মেলি মই এতিয়া চাহ বনাই আনিলোঁ একচুৱেলি আজি বহুত বেছি গৰম পৰিছে মানে বহুত বেছি নাজানো কি হৈছে চ' মই চাহ এয়া লগত ব্ৰেড আৰু বাটাৰ আনিছোঁ বিকজ মই বহুত দেৰিকৈ উঠিছিলোঁ ব্ৰেকফাষ্ট কৰাই নাই আৰু ইমান গৰমত উঠি আচাহ ধুলোঁ ব্ৰেকফাষ্ট কৰিব মনে চোৱা নাই কাৰণ ব্ৰেকফাষ্টটো যদি মাহঁতে ৰুটি বনাইছিলে আৰু মই যদি ৰুটি খাই দিওঁ মই লাঞ্চ কৰিব একেবাৰে নোৱাৰিম সেইকাৰণে একেবাৰে লাঞ্চে কৰিম মোৰ দৰে আৰু কোনে কোনে চাহ খাই ভাল পায় মোক কমেণ্ট কৰি জনাবচোন মই বহুত চাহ খাব পাৰোঁ কেবা কাপো খাওঁ দিনটোত মানে মোৰ ব'ৰ লাগিলে এনেকৈ চাহ খাওঁ তেনেকুৱা ফিলটো আহি যায় চ' সেইখিনিয়ে কথা আপোনালোকৰ এনেকুৱা হয়নে বাৰু বান্ধিব চুলিখিনি ট্ৰাই কৰিব যোৱাৰ সময়ত যে এনেকুৱা হয় বেলেগ খং উঠে মানে কিন্তু মই এটা আপোনালোকক কথা সোধোঁ হা যিখিনি মানে কলেজ ষ্টুডেণ্ট হয় সিহঁতক সুধিছোঁ এইখিনি সময়ত মিছ কৰিছেনে বাৰু কলেজ মোৰ একচুৱেলি যেতিয়া কলেজ থাকোঁ তেতিয়া ব'ৰ লাগে সদায় সদায় কি ডেইলি একেখন ৰুটিন কলেজ যাব লাগে কিবাকিবি তেতিয়া ভাবিছিলোঁ এনেকৈ অলপ ভেকেশ্যন পোৱা হ'লে কিন্তু এতিয়া মানে ইমান মিছ কৰিছোঁ ন কলেজৰ দিনবিলাক ফ্ৰেণ্ডছবিলাক মমেণ্টখিনি কলেজ কেম্পাছ গোটেইখিনি মিছ কৰিছোঁ মানে বহুত বেয়া লাগিছে বিকজ এইটো লাষ্ট চেম আছিলে আৰু বা ক'ত পঢ়োঁ মই এইটো কটনক বহুত বেছি মিছ কৰিছোঁ তোমালোকে মিছ কৰিছা যদি মোক কমেণ্ট কৰি জনাবচোন মই বহুত বেছি মিছ কৰিছোঁ কটনৰ কেম্পাছ আজি আমাৰ ইলেক্ট্ৰিচিটি কিবা কাম কৰি আছে ন আজি মানে পুৰা দিনটো কাৰেণ্ট নাই আৰু ৰাতিপুৱাৰ পৰা ফেন চলাইছিলে ইনভাৰ্টাৰ খৰম এতিয়া মানে ইমান দিগদাৰ হৈছে আৰু এইজনী চাওক মোক দেখি তাইক বোলে চেম চেম মেকআপ কৰি দিব লাগে মেকআপ কৰি দিছোঁ কেনেকুৱা লাগিছে আৰু আপোনালোকে এই আই চি টিভিত চেক কৰিব ইনষ্টাগ্ৰাম আই ডি টু ষ্টাৰ প্ৰিন্সেছ চ' আমি এতিয়া বহি আছোঁ বহুত গৰম লাগিছে মেকআপ চেকআপ কৰি বহি আছোঁ আমাৰ তাৰ বস্তু দেখাম কালি আমি কি কৰিলোঁ কৈ দে কৈ দে আমি কালি গছ ৰুলোঁ ফুল ৰুলোঁ গছ ৰোৱা নাই ফুল ৰুলোঁ দেখাই দিছোঁ ৰ'ব অলপ এক ছেকেণ্ড বেক কেমেৰা কৰিলোঁ গোটেইখিনি চাফা কৰিলোঁ তাৰপিছত আৰু এইটো নতুনকৈ ৰুইছোঁ ফুল মানে বেলেগত আছিলে টাবটো চেঞ্জ কৰালোঁ এইখিনি চব গোটেইখিনি নতুন নতুনকৈ ঠিক কৰিছোঁ লকডাউনত আজি বহুত গৰম ন এইটো
এইটা ভাল লাগিছে, কিন্তু এইটো দূৰত দিলোঁ আমি ন, অলপ এপ্লাই দিব লাগে। একচুৱেলি আমাৰ এইখিনি পকাতে ফুলটো ৰুব নোৱাৰা হৈ গ'ল নতুনকৈ একো, সেইকাৰণে আমি এইবোৰে কৰিলোঁ। আৰু পিছফালে আমাৰ বেক চাইডেও ফুল দি থৈছোঁ। ৰ'দ আজি আকৌ পিম্পলছ হ'ব ন আমাৰ, আমাৰ এতিয়া ঘৰত থাকি থাকি বৰ লাগিছে। আমি এতিয়া একো কৰিব পৰা নাই কাৰণ ফোনত চাৰ্জ নাই, আমাৰ ফোনবোৰ পেলাই থৈ দিছোঁ, চাৰ্জ নাই। কাৰণ আজি উঠিছিলোঁ বহুত দেৰিকৈ ন, আমি গম আকৌ কাৰেণ্ট আহি গ'ল মানে, মানে কাৰেণ্টটো ৰাতিপুৱা দিছিলে, তাৰপিছত গুচি গ'ল মানে। আমি তেতিয়া শুই উঠিছিলোঁ এঘাৰটা, চাৰ্জ নহ'লে ইমান চাৰ্জ নহ'লে চাৰ্জ দিব নিদিয়ে, কি হ'ব আমাৰ। গৰম উঠিছে আৰু উপায় নাই, মানে টাইম পাছ কৰিব বেলেগ একো নাই, সেইকাৰণে বাহিৰত বহি আছোঁ। আৰু তাই কিবা ৰেকৰ্ডিং কৰিছে, বাহিৰত বহি পেলাই এলাৰ্জি হৈ গৈছে মানে, ধূলি গৈছিলে এফালে, সেইকাৰণে হৈ গৈছে বাৰু। হেৰি আৰু এটা কথা, মোৰ কোনোবা ছাবস্ক্ৰাইবাৰে কৈছিলে বা তুমি গান গোৱা, যি মোক চিনি পায় মানে, তেওঁ কমেণ্ট কৰিছিলে বা তুমি আগতে বহুত গান গোৱা, এতিয়া গান এটা গাই পেলাই ভিডিঅ' বনাবা, সেইকাৰণে লাইক এটা দিব। চৰি মই অলপ অভাৰ এক্টিং কৰি দিছোঁ।
ব্লগটো কৰি থকাতে শুনিবলৈ পালোঁ সুশান্ত সিং ৰাজপুতে বোলে ছুইচাইড কৰিছে, বহুত কিবা বহুত বেয়া লাগিছে। লাষ্ট মই তাৰ মুভি চাইছিলোঁ চিচৰে এখন চাইছিলোঁ, মানে বিলিভ কৰিব নোৱাৰা মানে একচুৱেলি। আচলতে 2020 ইয়েৰটোৱে বেয়া, মানে ইমান বেয়া বেয়া নিউজ, ইৰফান খান, ঋষি কাপুৰ, সুশান্ত সিং ৰাজপুতটো একদম আনবিলিভেবল মানে, বহুত বেয়া লাগিছে। আৰু যাতে এনেকুৱা একো শুনিব নাপাওঁ আৰু, একচুৱেলি বহুত বেয়া লাগিছে, বহুত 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 বেয়া লাগিছে। গৈছোঁ, মই এতিয়া অলপ ভিতৰত যাওঁ, অলপ পাছত আহি আছোঁ আপোনালোকৰ ওচৰলৈ। কিবা মনটো ভাল লাগি থকা নাই ন, আপোনালোকেও কওকচোন, বহুত বেয়া লাগিছে খবৰটো শুনি। অলপ পাছত আহি আছোঁ। চ' এতিয়া মই বাচন ধুম, খানা চানা খাই আহিলোঁ, লাগিছেনে কান্তাবাইৰ নিচিনা? মই মোৰ লাঞ্চ কৰি আহিলোঁ, বাচন চাচন ধুই চব কাম শেষ কৰি আহিছোঁ, যাতে মোক কোনেও একো কথা ডিষ্টাৰ্ব কৰিব নোৱাৰে, গালি দিব নোৱাৰে কি কৰি আছো কি নাই কৰা বুলি। তো মই এতিয়া মানে একচুৱেলি মোৰ যিখিনি মেকআপ বস্তু সেইখিনি পূৰা খেলি মেলি হৈ আছে, চ' মই অৰ্গেনাইজ কৰি আছিলোঁ। তো মই ভাবিছোঁ আপোনালোকৰ বহুতে মোক ৰিকুৱেষ্ট কৰিছিল ন বা তোমাৰ মেকআপ কালেকশ্যন চাওঁ বুলি, চ' ভাবিছোঁ মই এতিয়া দেখাই দিওঁ, এইটো টাইমতে দেখাই দিওঁ মোৰ কি কি মেকআপ কালেকশ্যন আছে। আৰু তাৰ কথা কথা কওঁ যে মই গোটেইখিনি মেকআপৰ প্ৰডাক্ট একেবাৰে অনা নাই, মই গুৱাহাটীত আছে গোটেইখিনি, মই ঘৰলৈ আহোঁতে অলপমান বস্তু আনিছিলোঁ, চ' সেইখিনিকে দেখাই দিওঁ, ব'লক দেখাই দিওঁ, ষ্টাৰ্ট কৰোঁ। মই যেতিয়া ঘৰলৈ আহিছোঁ দুটা বক্সে আনিছিলোঁ মেকআপৰ, এটাটো এটা সৰু ড্ৰায়াৰ টাইপৰ হয়, এইটো আনিছিলোঁ আৰু দিয়ে গৈছে, আৰু আনিছিলোঁ এই বক্সটো। চ' বলক সেইকেইটাৰ পৰা মই এতিয়া দেখাই দিওঁ আপোনালোকক, বহুত গৰম। চ' ফাৰ্ষ্ট হৈছে বক্স এইটো, ইয়াৰ ভিতৰত কি কি আছে মই দেখাই আছোঁ। এইটোত একচুৱেলি যেতিয়া ট্ৰেভেলিঙত বস্তু কেৰি কৰিবলৈ খুব সুবিধা হয়, ভালকৈ অৰ্গেনাইজ হৈ থাকে। তো একদম এইটো মুখলৈকে আছে, দেখিছিলে ফুল হৈ আছে পূৰা মুখ একদম ওপৰলৈকে আছে। মই তাৰ পৰা এটা এটা বস্তু দেখাই যাওঁ আপোনালোকক। ফাৰ্ষ্টে একদম টিকলুচা এইটো আনিছিলোঁ মই, যাতে ইয়াতে মই দুটা তিনিটা ইয়াৰিংছ জাষ্ট কেৰি কৰিছিলোঁ, বেলেগ বেছি একো নাই। আৰু মই আনিছিলোঁ খুব কম কাপোৰ, সেইকাৰণে তাৰ লগত নিলাগে দুটা তিনিটা ইয়াৰিংছ, সেইখিনি মই কেৰি কৰিছিলোঁ, বেলেগ একো নাই। এইটো বক্স এনেকৈ ৰাখোঁ। তাৰপিছতে মই আছে এইটো মোৰ যিটো ফ্ৰেছনাৰ, এইটো আছে খাদী হাৰ্বেল নিম এণ্ড কুকুম্বাৰ যিটো ফেচ ফ্ৰেছনাৰ, মই কেইবাবাৰো ৰিভিউ দিলোঁ, এইটো কথা মই আৰু একো নকওঁ, আপোনালোক বৰ হৈ যাব এইটো কথা কৈছোঁ। এইটো মই মেকআপ কৰাৰ আগত ইউজ কৰি লওঁ। তাৰপিছত ময়শ্চাৰাইজাৰত মই এইটো ইউজ কৰোঁ, লেকমি পিচ মিল্ক, এইটো ময়শ্চাৰাইজাৰ আছে মোৰ ওচৰত, এইটো আনিছিলোঁ। তাৰপিছতে আছে মোৰ বেগত এইটো প্ৰাইমাৰ, প্ৰাইমাৰত এইটো ইউজ কৰিব পাৰে, নহ'লে আপোনালোকে এলোভেৰা জেলো ইউজ কৰিব পাৰে, মই এই দুটা আছে মোৰ ওচৰত প্ৰাইমাৰ হিচাপে। কি আনিছিলোঁ, গোলাপ জল দুটা আছে, এটা এটা স্প্ৰে' কৰিব মানে স্প্ৰে' কৰি ফেচত লগাবৰ কাৰণে মই ইয়াত ভৰাই থৈছোঁ, আৰু এইটো অৰিজিনেল হয়, আৰু এইকেইটা দেখিছেনে খতমেই হ'ব হৈছে মোৰ, সেয়েহে হ'ব হ'ল সেইকেইটা। তাৰপিছতে ফাউণ্ডেশ্যন আনিছিলোঁ মই এইটো ছুপাৰষ্টে ফাউণ্ডেশ্যন, মেবলিনৰ ছুপাৰষ্টে ফাউণ্ডেশ্যন যিটো। সৰি গাইছ, মাজতে উঠি যাব লগা হ'ল, মই আকৌ এতিয়া দেখাই দিছোঁ ফাউণ্ডেশ্যন, মই দেখাইছিলোঁ ন ফাউণ্ডেশ্যনত, এইটো ছুপাৰষ্টে ফাউণ্ডেশ্যনটো মই ইউজ কৰোঁ। তাৰপিছত এটা মই ইউজ কৰোঁ, সেইটো গোটেইখিনি বেলেগ বেলেগ পাৰ্পাজত ইউজ কৰা হয় বাৰু, একেলগে মিক্স নকৰোঁ। কেতিয়াবা ছুপাৰষ্টেটো যেতিয়া একদম পূৰা হাই কাভাৰেজ লাগে, মানে পিম্পলছ চিম্পলছ হৈ যায় বা ফেচত কেতিয়াবা একনি স্পট হয়, তেতিয়া হাই কাভাৰেজৰ জৰুৰ মানে প্ৰয়োজন হয়, তেতিয়া মই এইটো ইউজ কৰোঁ। আৰু নৰ্মেলি এইটো ইউজ কৰোঁ ফিট মি ফাউণ্ডেশ্যন, এইটো ইউজ কৰোঁ। আৰু যেতিয়া ফাউণ্ডেশ্যন একো নলগাওঁ, আৰু এটা ফাউণ্ডেশ্যন ইউজ কৰিছিলোঁ, আৰু এটা ফাউণ্ডেশ্যন মই আগতে ইউজ কৰিছিলোঁ, এইটো লেকমি, লেকমি ফাউণ্ডেশ্যনটো মই সৰু আজিৰ পৰা দুই তিনি বছৰ আগত মই এইটো ইউজ কৰিছিলোঁ, কিন্তু এতিয়া মই এইটো একেবাৰে ইউজ নকৰোঁ, বিকজ এইটোৰ মই কভাৰেজটো অলপমান কম পাওঁ, সেইকাৰণে মই এই ফিট মিটো ইউজ কৰোঁ আৰু এইটো ছুপাৰষ্টে ফাউণ্ডেশ্যনটো ইউজ কৰোঁ, বেলেগ একো নাই। আৰু যেতিয়া একেবাৰে ফাউণ্ডেশ্যন ইউজ নকৰোঁ, তেতিয়া মই এটা বস্তু ইউজ কৰোঁ, সেইটো হৈছে এইটো লেকমি 95ৰ যিটো চি চি ক্ৰীম, এইটো ইউজ কৰোঁ।
ক্ৰিমত মোৰ এইখিনি আছে। তাৰপিছত যেতিয়া ফাউণ্ডেশ্যন ইউজ কৰোঁ তাৰপিছত মই লুজ পাউডাৰ ইউজ কৰোঁ। লুজ পাউডাৰত মোৰ দুটা ইউজ কৰোঁ, এইটো হৈছে কুইন কালেকশ্যনৰ এইটো লুজ পাউডাৰ আৰু এটা আপোনালোকে ইউজ কৰিব পাৰে লেকমি ৰোজ ৰোজ পাউডাৰ, এইটো ছানস্ক্ৰীমৰ লগত ইউজ কৰিব পাৰে, এইটো খুব ভাল হয়। এই দুটা ইউজ কৰোঁ মই লুজ পাউডাৰত, দুটা বস্তু আছে মোৰ লুজ পাউডাৰৰ ভিতৰত। আৰু মই আৰু যিটো মেট পাউডাৰ কম্পেক্ট পাউডাৰ সেইটোৰ ভিতৰত মই মেবলিনৰে ইউজ কৰোঁ গোটেইখিনি প্ৰডাক্ট, এইটো ফিটমি আৰু এইটো মেবলিন নিউয়ৰ্ক, এই দুটা খুব ভাল হয় আৰু দামো কম হয়। চ' মেবলিনৰ প্ৰডাক্ট আপোনালোকে ইউজ কৰিব। এইটো হয় মেকআপ ব্ৰাছ, মানে ইয়াতে মই যিখিনি সৰু সুৰা ব্ৰাছ সেইখিনি মই থৈ দিছোঁ, মই দেখাইছোঁ ঠিক আছে। এইডাল হৈছে মোৰ হোৱাইট কাজলডাল, এডাল আইব্ৰাউ যিটো ড্র করে পেন্সিলডাল, তারপর এই ব্ল্যাক কাজল, এইবোর আইব্রাউজ ড্র করা ব্রাশ, এইবোর সব ব্রাশ আর এইবোর আই শেডও ড্র করা ব্রাশ হয়, এইবোর এডাল লিপস্টিক ড্র করা ব্রাশ আছে, সৰু সুৰা ব্রাশ, এডাল আইব্রাউজ ড্র করা ব্রাশ। এইখানে সৰু সুৰা ব্রাশখানি মই ইয়াত রাখি থৈছোঁ গোটেইখিনি, ইয়াতে মই ৰাখি থৈছোঁ সৰু সুৰা যিখিনি আইব্ৰাউজ কাজল এইখিনি ড্ৰ কৰা যিখিনি ব্ৰাছ মই ইয়াত ৰাখি থৈছোঁ। এইটো খুব কম দাম হয়, ফ্লিপকাৰ্টৰ পৰা আনিছিলোঁ, আই থিংক 120 নে কিমান লৈছিল, একদম বহুত কিউট হয় এইটো। চ' মই ইয়াতে ব্ৰাছখিনি ৰাখি থওঁ। তাৰপিছত আছে এটা যিটো বিউটি ব্লেণ্ডাৰ হয়, এইটো বহুত চফ্ট চফ্ট দিছে আৰু এইটো অলপমান টান হয় বস্তুটো, এই দুটা আৰু বহুত আছে মোৰ বিউটি ব্লেণ্ডাৰ, বহুত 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 কালেকশ্যন আছে বিউটি ব্লেণ্ডাৰৰ, কিন্তু মই এতিয়া ঘৰত আহোঁতে মাত্ৰ এই দুটা লৈ আহিছোঁ। যদি বাই কৰিব বিচাৰে ফ্লিপকাৰ্টত বাই কৰিব পাৰে, এইটো মই বহুত কমত কিনিছিলোঁ। আৰু যদি মোক লিংক লাগে লিংক ক'ব, মই লিংক দি দিম, কমেণ্টত সুধিব কোনটো বস্তুৰ লিংক লাগে, মই লিংক দি দিম। তাৰপিছতে মোৰ আই শ্বেড' পেলেট আছে, আই শ্বেড' পেলেট মোৰ ওচৰত তিনিখন আছে, এখন আছে লেকমি 925ৰ আৰু এখন খুব ভাল হয়, অনলি চাৰিটা কালাৰহে পায়, কিন্তু পিগমেণ্টেশ্যন খুব ভাল আৰু বহুত টাইম থাকি যায় এইটো ইউজ কৰাৰ পাছত। এইটো মোৰ আচলতে ভাগি গৈছে, বহুত পুৰণা, মই 2018তে কিনা, বাৰ বিয়াৰ সময়তে কিনা, তেতিয়াৰ পৰা এইটো ভালেই হৈ আছে। আৰু এখন আছে যিখন বিউটি কিলাৰ, এখন মোৰ ফেভৰেট পেলেট হয়, মই ইউজ কৰি খুব ভাল পাওঁ কাৰণ কালাৰকেইটা খুব বেছি ধুনীয়া, আপোনালোকে দেখিব পাৰিছেনে কি ধুনীয়া কালাৰ। চ' এইকেইটা দুইটা মিক্স আছে হা, মেট কালাৰ শ্বিমাৰ দুইটা মিক্স আছে, চ' মই এইটো ইউজ কৰি বহুত বেছি ভাল পাওঁ। আৰু এখন আছে নো মাৰ্কছৰ, এইখন অনলি শ্বিমাৰ কালাৰ হয়, ইয়াতে অনলি শ্বিমাৰ কালাৰখিনি আছে এইখিনি। তো এই তিনিটা বস্তু, এখন বহুত বেছি পুৰণা, এখন 2017ত কিনা, তো মোৰ এই তিনিটা আছে আই শ্বেড' পেলেট, খুব বেছি ভাল পাওঁ, ফেভৰেট হয়। তাৰপিছত এখন আছে মোৰ কণ্ট্ৰ পেলেট, এখন আছে বিউৰ হয় ষ্ট্ৰব এণ্ড ডিফাইন পেলেট, ইয়াতে আপোনাৰ চাৰিটা পাব, এইটো কণ্ট্ৰ, এইটো ব্লাছাৰ আৰু এইটো আছিলে মেট আৰু এইটো আছিলে হাইলাইটাৰ। বাট মোৰ হাইলাইটাৰ খতম দেখিছে, মেটৰো খতম, এতিয়া কণ্ট্ৰ আছে, বিকজ কণ্ট্ৰ মই ক্ৰীম কণ্ট্ৰ ইউজ কৰোঁ বেছি, পাউডাৰ কণ্ট্ৰ ইমান বেছি ইউজ নকৰোঁ, সেইকাৰণে ক্ৰীম কণ্ট্ৰ এখন পেলেট মই ইউজ কৰোঁ। আৰু ব্লাছাৰ বহুত অলপ কমকৈ মই ইউজ কৰোঁ, সেইটো এনেকৈ আছে আৰু বহুত ভাল, এখন আই থিংক 1500 লৈছিলে মই 2 ইয়াৰ্ছ আগতে কিনা, বাৰু এতিয়া মই নাজানো কিমান হ'ল, বাট বহুত ভাল হয় এখন পেলেট ইউজ কৰি মই বহুত ভাল পাইছোঁ। তাৰপিছত আৰু মোৰ কি আছে, আৰু এইটো আছে, এইটোতো মোৰ হেৰি মেকআপ ৰিমুভাৰ, সেইটো মই আগতে আপোনালোকক কৈছিলোঁ, ইয়াৰ ভাল লাগে এখন, মই ক'ৰ পৰা মিনিছৰ পৰা লয় এইটো। তাৰপিছতে আছে এইটো মেকআপ ফিক্সাৰ, যিটো স্প্ৰে মেকআপ ছেটিং স্প্ৰে এইটো হয়, এইটো মই চুইচ বিটৰ ইউজ কৰোঁ, তো আপোনালোকে এনি ব্ৰেণ্ডৰ ইউজ কৰিব পাৰে যিটো ভাল স্কিনৰ লগত মিলাই চাই ল'ব, নহ'লে কিছুমানৰ পিম্পলছ উঠি যোৱাৰো চান্স থাকে। আৰু এখন আছে হাইলাইটাৰ পেলেট, এইটো হাইলাইটাৰ, এইটো চুইচ বিটৰ হয়, মই চুইচ হৈছে মোৰ, এইটো মই ইউজ কৰি দেখাম, এইটো ফেচ মাস্ক আৰু ৰিলেক্সিং মাস্ক। আৰু লাষ্টত এইটো আছে আৰু মোৰ হেয়াৰ যিটো ছেৰাম আছে, হেয়াৰ ছেৰামটো আছে। চ' মোৰ বস্তু এইখিনি আছিলে এইটো বক্সত, এইটো বক্সত কি কি আছে মই দেখাইছোঁ, এইটো তিনিটা খাপ আছে, তাৰে মই এটা এটা কৰি দেখাইছোঁ। এইটো ফাৰ্ষ্ট ইয়াত এইখিনি আছে, এইখিনি মই দেখাইছোঁ কি কি, ইয়াতে মেইনলি ব্ৰাছখিনি আছে, এডাল ব্ৰাছ হয়, এডাল ব্ৰাছ হয়, ব্ৰাছ মই গোটেইখিনি ইয়াত কেৰি নাই কৰা হা, মোৰ প্ৰব্লেম হয়, মোৰ মেকআপ ব্ৰাছ হয়, এডাল লিপষ্টিক ব্ৰাছ, তো অনলি মই এইডাল ব্ৰাছহে কেৰি কৰিছিলোঁ মেইনলি, বেলেগ একো কেৰি কৰা নাই। তাৰপিছত এইবোৰ নেইল কালাৰ এইখিনি, তাৰপিছতে এইটো হৈছে কালাৰ বাৰৰ যিটো কনচিলৰ, এইটো কনচিলৰটো হয়, এইটো মাস্কাৰা, এইটো মাস্কাৰা, তাৰপিছত এই দুটা আইলাইনাৰ মই
মানে পেঞ্চিল আইলাইনাৰ কেতিয়াও ড্ৰ কৰিব নাজানো, মোৰ বেলেগ বেয়া হৈ যায়, সেইকাৰণে মই লেকমিৰ লিকুইড আইলাইনাৰে ড্ৰ কৰোঁ। এইটোতো ইয়াত কিয় সোমালো, এইটো লিপষ্টিকৰ লগত দেখাম এইটোক। আৰু এই দুটা মোৰ আইব্ৰাউজ ড্ৰ কৰিবলৈ ইউজ কৰোঁ, জেল আইলাইনাৰ হয় এইটো, মেকআপ মই ব্ৰাছেৰে ইউজ কৰোঁ আজিকালি আইব্ৰাউজ, চ' ব্ৰাছেৰে ড্ৰ কৰোঁ, সেইকাৰণে এই দুটা ইউজ কৰোঁ। তো এইটো বক্সত মোৰ ইমানখিনি আছিলে। ইয়াতে মোৰ লিপষ্টিক আছে, মই লিপষ্টিক কালেকশ্যনৰ এটা বেলেগ ভিডিঅ' বনাম বুলি ভাবিছিলোঁ, বাট মই আজি দেখুৱাই দিওঁ একেলগতে। তো লিপষ্টিক কালেকশ্যনত মোৰ আছে এইটো চুইছ বিউটিৰ এখন মেকআপ পেলেট, মেট মেকআপ পেলেট। ইয়াত কালাৰখিনি খুব ধুনীয়া ধুনীয়া বঢ়িয়া বঢ়িয়া কালাৰ আছে, মই এইটো ফ্লিপকাৰ্টৰ পৰা বাই কৰা, আপোনালোকে বাই কৰিব পাৰে। তো এইটো আছে, এইটো হৈছে এটা মেট কালাৰ, আছে মেট কালাৰ, এইটো এইটো পিংক হৈছে, অলপ পিংক টাইপৰ এইটো কালাৰ, মই দেখাই দিছোঁ বাৰু কেনেকুৱা হয় কালাৰটো, অলপ এইটো কালাৰ হয়, এই কালাৰটো মই খুব বেছি ভাল পাওঁ। তাৰপিছতে এইটো এটা মেট হয়, এইটো অলপমান ডাৰ্ক হয়, এইটো হৈছে পাৰ্পল টাইপৰ হয় অলপমান, এইটো কালাৰ হয়, এইটো খুব ভাল লাগে। এইটো এইটো কালাৰ হয়, মই গোটেইখিনি কালাৰখিনি আপোনালোকক দেখাই দিছোঁ। মই অলপ ডাৰ্ক কালাৰ বেছি ইউজ কৰোঁ, সেইকাৰণে মোৰ তাত ডাৰ্ক কালাৰেই আপোনালোকে পাব। তাৰপিছত এইটো একদম পাৰ্টি ৱেৰ কালাৰ হয়, অলপ ব্ৰাউন মানে ডাৰ্ক ব্ৰাউন ব্লেক টাইপৰ হয়, লিপছত লগালে এইটো হয়। আৰু এটা আছে মেট, এইটো চুইছ বিউটিৰ হয়, এইটো খুব মোৰ এইটো শেষে হ'ল বাৰু অলপ, এইটো পিংক টাইপৰ মেট। আৰু এটা কালাৰ হৈছে এইটো, এইটোতো মই পূৰা ইউজ কৰোঁ, আপোনালোকে দেখে এইটো কালাৰ, এইটো মই মিনিষ্টৰ পৰা কৰা, এইটো কিমান আছিল জানো, 399 মান আছিল। এইটো মই এতিয়া যিটো কালাৰ লগাইছোঁ একেটা কালাৰ হয়। চ' মেটত মোৰ আছে মানে ৰুমত আছে, মই গোটেইখিনি মোৰ লিপষ্টিক বহুত বেছি আছে, বহুত বেছি আছে মই কৈছোঁ। চ' মই লিপষ্টিক কালেকশ্যনৰ এটা বেলেগ ভিডিঅ' বনাওঁ, সেইটো গুৱাহাটীলৈ গ'লে বনাম, কিন্তু মই এতিয়া অনাৰ ভিতৰত এইখিনি লিপষ্টিক আনিছিলোঁ, এইখিনি এইখিনি দেখিছেনে, গোটেইখিনি এক্সট্ৰা এক্সট্ৰা কালাৰ হয়। গোটেইখিনি কালাৰে পাই যাব ইয়াত আপোনালোকে, মোৰ গোটেইখিনি কালাৰে আছে, সেইখিনিয়ে। লিপষ্টিকখিনি এতিয়া ভালকৈ নেদেখুৱালোঁ, বিকজ মই এটা লিপষ্টিক কালেকশ্যনৰ ওপৰত এক্সট্ৰা ভিডিঅ' বনাম, সেইকাৰণে মই ইমান ভালকৈ নেদেখুৱালোঁ। আৰু মোৰ মেকআপ কালেকশ্যন বুলি এতিয়া মোৰ ওচৰত এইখিনিয়ে আছে, বাকী বহুত আছিলে বেলেগ কিবা কিবি, ৰুমত মই এৰি থৈ আহিলোঁ সেইখিনি, মই গোটেইখিনি একচুৱেলি মই ৰুমৰ এটা মেকঅভাৰ দিয়াৰ কথা আছে, মোৰ ইয়াৰ ৰুম নহয়, তাৰ ৰুমৰ মেকঅভাৰ দিয়াৰ কথা আছে। চ' মই মেকঅভাৰ কৰিম, আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, একেবাৰে ৰুম ট'ৰ মেকঅভাৰ ভিডিঅ' আৰু মোৰ কালেকশ্যন ষ্টেচনাৰী কালেকশ্যন কিবা কিবি, এইখিনি মই গোটেইখিনি ভিডিঅ' বনাম বুলি প্লেন কৰি আছোঁ। বাট এবাৰ মই যেন তেনে যাবলৈ পালেই হ'ল গুৱাহাটী, তাৰপাছত মোৰ বহুত বহুত ভাল ভাল ভিডিঅ' আহি আছে। আৰু আপোনালোকে কৈছিলে ড্ৰেছ কালেকশ্যন দেখাবৰ কাৰণে, মই গোটেইখিনি দেখাম ড্ৰেছ কালেকশ্যনৰ, মোৰ ইয়াত অনলি মই তাৰ পৰা 5টা ড্ৰেছ আনিছিলোঁ, মই কৈছোঁৱে মোৰ বেলেগ ড্ৰেছেছ নাই এতিয়া, তো মই এইবোৰ চব গুৱাহাটী গৈয়ে মই বনাব পাৰিম ড্ৰেছ কালেকশ্যন কিবা কিবি। আৰু আই হোপ আপোনালোকৰ মেকআপ কালেকশ্যনটো দেখুৱালে আপোনালোকে ভাল পালে। চ' বহুত টাইম হৈ গ'ল, বাহিৰত মোৰ খুৰা খুৰী আহি আছে, মাতি আছে, মানে তেওঁলোকে গাড়ী লৈছিলে, আমাৰ ঘৰৰ একদম ওচৰৰে খুৰা খুৰী হয়, গাড়ী লৈছিলে, গাড়ী চাবৰ কাৰণে মাতি আছে, মই তাত যাওঁ। আৰু যদি আপোনালোকে মেকআপ কালেকশ্যনটো ভাল পালে প্লিজ লাইক কৰিব মোৰ ভিডিঅ'টো, আৰু যদি আপোনালোকৰ মেকআপ কৰিব মন যায়, টিউটৰিয়েল লাগে, তেন্তে মোৰ ইনষ্টাগ্ৰাম একাউণ্টটো আকৌ কৈছোঁ ফ'ল' কৰি ল'ব। আৰু যদি কিবা কিবি লাগে, এইবোৰ লিংক লাগে, মোক কমেণ্ট কৰিব, ইয়াত হ'লেও কৰিব, ইনষ্টাগ্ৰামত হ'লেও কৰিব, মই লিংকটো দি দিম। চ' ব'লক দেখাওঁ তাৰপিছত কি হয়। ঘৰত আকৌ আহিলোঁ, কিবা কিবি কাম কৰি আছিলোঁ, চ' অলপমান কথা পাতোঁ বুলি। কি কৰি আছ? মাক মেকঅভাৰ কৰা হওক নে কি হয়, মই মাক মেকঅভাৰ একো নহয়, চাওঁ চাওঁ ই মুখৰ মেকআপ চেকআপ নাই, অলপ নাই, মই মেকআপ নাই নকৰোঁ, ভিডিঅ' নকৰোঁ।
একো নাভাল লাগে ভণ্টি অকণি বেয়া লাগিছে নি মাছ মই চিলাই এইটো ষ্টাইলত দিছে নিজে মই অকণমান নহয় বহুত দি দিলে নাই দিয়া নাই দিয়া নাই ভাল লাগিছে হয় নাই কওকচোন ভাল লাগিছে কিনো বেয়া লাগিছে বাৰু হে গাইজ আজি চাগে ভিডিঅ'টো বহুত বেছি দীঘল হৈ গ'ল নাজানো এতিয়া মই এডিটিং কৰোঁ ভিডিঅ'টো কালিলৈ আপলোড দিম 11টা বজাত চাগে দিম মই নাজানো কেতিয়া আপলোড দিম সোনকালে আপলোড দিম আৰু মই এতিয়া কামত লাগি যাওঁ এডিটিঙৰ কামত চ' আই হোপ আপোনালোকে ব্লগটো চাই ভাল পালে আৰু যদি ভাল পালে প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক লাইক কৰক আৰু শ্বেয়াৰ কৰিব মোৰ চেনেলত যদি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিব কিন্তু নাপাহৰিব আৰু মোৰ লগত অলপমান যদি বেছি কানেক্টেড হ'ব বিচাৰে দেন মোক ফ'ল' কৰিব মোৰ ইনষ্টাগ্ৰাম আইডিটো হৈছে তলত লিখি দিছোঁ টু ষ্টাৰ প্ৰিন্সেছ চ' নেক্সট ভিডিঅ'ৰ লগত মই আকৌ লগ পাম তেতিয়ালৈকে ষ্টে ছেফ ষ্টে হোম বাই বাই